মুখ্যমন্ত্ৰীয়ে কয় এটা ৰাজ্যত ঘটে এটা, মুখ্যমন্ত্ৰীয়ে কৈছিল বিগত এটা মাহত এটাও বাল্য বিবাহৰ ঘটনা সংঘটিত হোৱা নাই ৰাজ্যত, ৰাজ্যত যিটো সময়ত উচ্ছেদক লৈ চলি আছে অভিযান সেই সময়তে পুনৰ সক্ৰিয় হৈ পৰিছে বাল্য বিবাহ বিৰোধী অভিযান, পুনৰ বাল্য বিবাহ অভিযান সক্ৰিয় হৈছে আমাৰ ৰাজ্যত, পুনৰ এগৰাকী 13 বছৰীয়া নাবালিকাক পলুৱাই নিব বিচৰা এজন যুৱকক আটক কৰা হৈছে, বাল্য বিবাহ বিৰোধী অভিযান পুনৰ ৰাজ্যত সক্ৰিয় হৈ পৰিছে। লৈ আহিছোঁ সম্পূৰ্ণ বাতৰিটো ভিডিঅ' ৱালত, আমি আপোনালোকক জনাব বিচাৰিছোঁ সমগ্ৰ ৰাজ্যত পুনৰ সক্ৰিয় হৈ উঠিছে এই অভিযান, ৰাজ্যত পুনৰ বাল্য বিবাহৰ ঘটনা সংঘটিত হৈছে। যিটো সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বিগত এটা মাহত এটাও বাল্য বিবাহৰ ঘটনা সংঘটিত হোৱা নাই, সেইটো সময়তে ৰাজ্যত কি ঘটিছে এবাৰ দেখুৱাব বিচাৰিছোঁ। এগৰাকী 13 বছৰীয়া নাবালিকাক পলুৱাই নি গ্ৰেপ্তাৰ হ'ল স্বামী, 13 বছৰীয়া এগৰাকী নাবালিকাক পলুৱাই নিছিল আৰু তাৰপিছতে এতিয়া ৰঙা ঘৰৰ আলহী স্বামী নিপন দাস নামৰ যুৱকজনে পলুৱাই নিছিল 13 বছৰীয়া নাবালিকাক। 13 বছৰীয়া নাবালিকাক পলুৱাই নিয়াৰ ফলত এতিয়া ৰঙা ঘৰৰ আলহী হ'বলগীয়া হৈছে নিপন দাস। বৰপেটা জিলাৰ বালাপাৰাত নিজ হাউ দলত সংঘটিত হৈছে এই ঘটনা। যুৱতীগৰাকীৰ অভিভাৱকৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে নিপন দাসক। যুৱতীগৰাকীৰ বা কিশোৰীগৰাকীৰ অভিভাৱকৰ যি এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে নিপন দাসক। বালাপাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত জেইল হাজতলৈ প্ৰেৰণ কৰা হৈছে নিপন দাসক। আজিৰ দিনটোৰ অন্যতম ডাঙৰ খবৰ, যিটো সময়ত শিলশাকুৰ বাতৰিয়ে সমগ্ৰ ৰাজ্যত খলকণিৰ সৃষ্টি কৰিছে, ইটোৰ পিছত সিটো ডাঙৰ ডাঙৰ অট্টালিকা ভাঙি পেলোৱা হৈছে, জুপুৰিৰ পৰা আৰম্ভ কৰি অট্টালিকালে ধূলিচাট কৰি পেলোৱা হৈছে, সেই সময়তে আৰম্ভ হৈছে পুনৰ বাল্য বিবাহ বিৰোধী অভিযান। এইবাৰ পুনৰ বাল্য বিবাহ অভিযান আৰম্ভ হৈছে, বিৰোধী অভিযান আৰম্ভ হৈছে বৰপেটাত দেখিবলৈ পোৱা গৈছে এই অভিযান। 13 বছৰীয়া এগৰাকী কিশোৰীক পলুৱাই নিয়াৰ বাবে নিপন দাস নামৰ এজন যুৱকক আটক কৰা হৈছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাত্ৰ 48 ঘণ্টা পূৰ্বে কৈছিল যে ৰাজ্যত বিগত এটা মাহত এটাও বাল্য বিবাহৰ ঘটনা সংঘটিত হোৱা নাই, যি অভিযান তেওঁ আৰম্ভ কৰিছিল বাল্য বিবাহ বিৰোধী অভিযান, এই অভিযানৰ বাবেই এনেধৰণৰ কোনো ধৰণৰ ঘটনা সংঘটিত হোৱা নাই বুলি তেওঁ মন্তব্য কৰিছিল। কিন্তু মুখ্যমন্ত্ৰীয়ে যি মন্তব্য কৰিছিল সেই মন্তব্য কৰাৰ 48 ঘণ্টা নহওঁতেই ৰাজ্যত পুনৰ বাল্য বিবাহ সংঘটিত হৈছে আৰু বাল্য বিবাহ সংঘটিত কৰাৰ বাবে নিপন দাস নামৰ এজন যুৱকক আটক কৰা হৈছে। 13 বছৰীয়া এগৰাকী নাবালিকাক তেওঁ বিবাহ পাশত আবদ্ধ কৰাইছিল বা পলুৱাই নিছিল আৰু তাৰপিছতে নিপন দাসৰ বিৰুদ্ধে পৰিয়ালৰ লোক গৈ উপস্থিত হৈছিল, অৰ্থাৎ কিশোৰীগৰাকীৰ পৰিয়ালৰ লোক গৈ উপস্থিত হৈছিল, আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছিল, এতিয়া জেইল হাজতলৈ প্ৰেৰণ কৰা হৈছে নিপন দাসক। ভিজুৱেল আহি পৰিছে, এয়া নিপন দাসক এনেদৰে আটক কৰা হৈছে আৰু তাৰপিছতে জেইল হাজতলৈ প্ৰেৰণ কৰা হৈছে। গোলপীয়া ৰঙৰ শ্বাৰ্ট পিন্ধি মুখখন ঢাকি এয়া থানাৰ পৰা ওলাই আহিছে নিপন দাস।